কোনে গুলিয়ালে সলমান খানৰ বাংলো দুৰ্বৃত্তক বিচাৰি মুম্বাইৰ অলিয়ে গলি আৰক্ষীৰ অভিযান দেওবাৰে পুৱা 5:50 ঘটনা বাইকেৰে আহি বেন্দ্ৰাত থকা সলমান খানৰ গেলেক্সি লৈ গুলি চালনা দুই দুৰ্বৃত্তৰ বাইকৰ পৰাই সারি যায় গুলি চলাই পলাল দুৰ্বৃত্তকেইটা গেলেক্সি গুলিৰ শব্দ শুনা মাত্ৰকে ধোৱা ধোৱা লাগিল বেন্দ্ৰা ঘটনাস্থলীত উপস্থিত হল আৰক্ষী ফৰেনচিকৰ দল নিজাববীয়াকৈ গোচৰ ৰুজু কৰি আৰক্ষীয়ে আৰম্ভ কৰিছে তদন্ত পলাতক দুৰ্বৃত্তৰ সন্ধানত ক্ৰাইম ব্ৰাঞ্চেও আৰম্ভ কৰিছে অভিযান বলিউড ষ্টাৰ সলমান খানকে ঘৰ আজ সুবহ তকৰিবন 5 বজে গুলিবাৰী হৈ আৰু সূত্ৰসে জানকাৰী মিল ৰহী মুম্বাইকে বেন্দ্ৰা ৱেষ্ট ইলাকে মে সুবহ 5 বজে বাইক সৱাৰ দু লোকে গেলেক্সি এপাৰ্টমেণ্ট পৰ টাৱাৰ তোড় ফায়াৰিং কি হে তদন্ত চলি থকাৰ মাজতে গেলেক্সিত গুলি চলোৱাৰ দায়িত্ব স্বীকাৰ কৰিলে কুখ্যাত গেংষ্টাৰ লৰেন্স বিষ্ণয়ৰ ভাতৃ অনমোল বিষ্ণয় 1998 চনৰ কৃষ্ণহাৰ হত্যাৰ অভিযোগ উঠাৰ পাছৰে পৰাই বিষ্ণয় সম্প্ৰদায়ৰ ৰোষত পৰিছিল সলমান খান সলমানক হত্যা কৰাই জীৱনৰ অন্যতম লক্ষ্য বুলি ৰাজহুৱাকৈ ঘোষণা কৰিছিল কাৰাৰুদ্ধ গেংষ্টাৰ লৰেন্স বিষ্ণয় সিদ্ধু মুছেৱালাক হত্যা কৰাৰ পিছতে সলমান খানক গুলিওৱাৰ ভাবুকি দিছিল কানাডিয়ান গেংষ্টাৰ গোল্ডি ব্ৰাৰে স্বাভাৱিকতে দেওবাৰৰ গুলীচালনাৰ পাছত লৰেন্স বিষ্ণয় গোল্ডি ব্ৰাৰ আৰু ৰোহিত ব্ৰাৰৰ বিৰুদ্ধে মুম্বাই আৰক্ষীয়ে ৰুজু কৰিছে গোচৰ 2022 চনত প্ৰাতঃ ভ্ৰমণ কৰি থাকোঁতে হত্যাৰ ভাবুকি দিয়া এখন চিঠি পাইছিল সলমান খানে পিতৃ ছলিম খানক হত্যাৰ ভাবুকি দিয়া হৈছিল সেই চিঠি 2023ৰ 18 মাৰ্চত সলমানৰ মেনেজাৰ প্ৰশান্ত গুঞ্জালকাৰে লাভ কৰিছিল ইমেইল মেইলত সলমানৰ সৈতে মুখামুখিকৈ বহাৰ প্ৰস্তাৱ দিছিল গোল্ডি ব্ৰাৰ গেঙৰ জনৈক মোহিত গাৰ্গে কথা পতাৰ সুযোগ নাপালে পৰিণতি ভয়ংকৰ হ'ব বুলিও সকীয়াই দিছিল গোল্ডি ব্ৰাৰ গেঙৰ সদস্যই এবছৰ ধৰি জেগা চুৰুকাকৈ ভাবুকি আহি থকাৰ মাজতে গেলেক্সিত গুলীচালনাৰ ঘটনাই জোকাৰি গৈছে মুম্বাই আৰক্ষী ইতিমধ্যে আৰক্ষীয়ে চিনাক্ত কৰিছে দুৰ্বৃত্তই ব্যৱহাৰ কৰা বাইকখন সেই বাইকৰ আগ ধৰি অচিৰেই দুৰ্বৃত্তকো জালত পেলোৱাৰ আশা মুম্বাই আৰক্ষীৰ इन्वेस्टिगेशन के लिए हमने बहुत सारी टीम्स बनाई है सारे एंगल से इसका इन्वेस्टिगेशन हो रहा है और निश्चित ही हम जल्दी ही दोनों आरोपी को पकड़ेंगे घर के सामने फायरिंग हुई है हवा में इन्होंने फायरिंग की थी कुल कितनी और 4-5 राउंड फायर আনফালে গেলেক্সির গুলি চালনার পিছতে আইন শৃঙ্খলা রক্ষাত সরকার ব্যর্থ হওয়ার অভিযোগ আনিছে বিরোধীয়ে গৃহমন্ত্রী রাজনীতি মে বিজি হ্যা মুম্বাই কে পুলিশ আয়ুক্ত তো রাজনীতি নাই কর রহে না क्या वो भी राजनीति उसके पीछे पीछे घूमकर कर रहे सलमान खान के ऊपर उनके घर के ऊपर जो फायरिंग हो रही है एक इशारा है इस मुंबई में कहां भी कभी भी गोली चल सकती है अवश्य मुंबई आरक्षी पुरतपुर मिलाई द्रुपी टग ओसिरे करात्र करार दाबी जनाइछे मुख्यमंत्री एकनाथ शिंदे न्यूज डेस्क रिपोर्ट न्यूज 18 অসম নর্থ ইস্ট